আজি আমি মামৰা সমষ্টিৰ মৰাণ নগৰত ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ মামৰা ব্লক আৰু লাকুৱা ব্লকৰ উদ্যোগত আমি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিছো। আপোনালোক সকলোৱে জ্ঞাত যোৱা কিছুদিন ধৰি মানুহৰ সৰ্বসাধাৰণ মানুহৰ নিত্য ব্যৱহৃত সামগ্ৰীসমূহৰ আকাশলংঘী মূল্য বৃদ্ধি হৈছে আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশক্ৰমে শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰতিখন নগৰত প্ৰতিটো ব্লকত প্ৰতিটো চাৰ্কল অফিচৰ অধীনত এলেকাত আমি এই প্ৰতিবাদ কাৰ্যসূচী অনুষ্ঠিত কৰি আহিছোঁ। কাৰণ আকাশলংঘী মূল্য বৃদ্ধিয়ে মানুহক হাৰাশাস্তি কৰিছে, মানুহৰ ঘৰ নচলা অৱস্থা সৃষ্টি হৈছে। এক অৰ্থত ক'বলৈ গ'লে আজি সৰ্বসাধাৰণ ৰাইজৰ পানীত হাঁহ নচৰা অৱস্থা সৃষ্টি হৈছে। দৰৱৰ মূল্য বৃদ্ধিয়ে মানুহক একেবাৰে কোঙা কৰি পেলাইছে। এতিয়া জ্বৰ চৰ্দি কাহৰ পৰা আৰম্ভ কৰি ডায়েবেটিছ মেজাৰ হৃদৰোগৰলৈকে জীৱনদায়িনী ঔষধৰ আজি মূল্য 25% বৃদ্ধি কৰা হৈছে। আজি বিদ্যুতৰ মাচুল এফালে বৃদ্ধি কৰিছে। নগৰ এলেকাত অসম প্ৰপাৰ্টি টেক্সৰ অধীনত নগৰ এলেকাত বসবাস কৰা লোকসকলৰ টেক্স বহুগুণে বঢ়াই দিয়াৰ কাৰণে আজি ৰাইজৰ হাহাকাৰ অৱস্থা হৈছে। চৰকাৰখনে ভোটৰ ওপৰত দানৱ পৰা দি এফালে মূল্য বৃদ্ধি আনফালে টেক্সৰ ওপৰত টেক্সৰ বোজা দি চৰকাৰখনে মানুহক হাৰাশাস্তি কৰিছে। প্ৰতিজন মানুহক প্ৰতি মাহে 5 কিলো ফ্ৰী চাউল দি আজি চিলিণ্ডাৰ মূল্য 1200 টকালৈকে চৰকাৰখনে বৃদ্ধি কৰিছে আৰু আনহাতেদি দৰৱৰ মূল্য আকাশলংঘী হোৱাত আজি ৰাইজৰ হাহাকাৰ অৱস্থা সৃষ্টি হৈছে। আমি এই অৱস্থান ধৰ্মঘট থলীৰ পৰা ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ মঞ্চৰ পৰা বিজেপি নেতৃত্বাধীন চৰকাৰক আমি সকীয়াই দিছোঁ, আমি ধিক্কাৰ জনাইছোঁ, আমি প্ৰতিবাদ জনাইছোঁ যাতে তেওঁলোকে দি যোৱা নিৰ্বাচনী প্ৰতিশ্ৰুতি পালন কৰিবলৈ চেষ্টা কৰক। অসমৰ ৰাইজে পৰিৱৰ্তনৰ স্বাৰ্থত বিজেপিক ভোট দিছিল, এতিয়া কিন্তু সৰ্বসাধাৰণ ৰাইজে অসমৰ ৰাইজে পৰিৱৰ্তন বিচৰা নাই, বিজেপিৰ হাতোৰাৰ পৰা পৰিত্ৰাণ বিচাৰিছে। ইতিমধ্যে আপোনালোকে গম পাইছে যে আজি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ অসম প্ৰদেশৰ নিৰ্দেশক্ৰমে সমগ্ৰ জিলাত সমষ্টিসমূহত মূল্য বৃদ্ধিৰ ওপৰত এক প্ৰতিবাদী কাৰ্যসূচী হৈ আছে। আজিও আমি মামৰা আৰু লাকুৱা ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত মৰাণত অৱস্থিত আমাৰ ট্ৰেফিক পইণ্ট সমিতিত আমি আজি এই কাৰ্যসূচী সমাপন হৈছিল আৰু এই কাৰ্যসূচী আপোনালোকে ইতিমধ্যে গম পাইছে যে দৈনন্দিন ব্যৱহৃত যিবোৰ অত্যাৱশ্যকীয় সামগ্ৰী, পেট্ৰল, ডিজেল, ৰন্ধন গেছকে আদি কৰি যিবোৰ সামগ্ৰী দৈনন্দিন যিদৰে মূল্যবৃদ্ধি কৰি আছে এইখন চৰকাৰে, সঁচাকৈ আমাৰ সৰ্বসাধাৰণ ৰাইজৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। আমি চৰকাৰখনক বাৰম্বাৰ আমি আহ্বান জনাইছোঁ যে আপোনালোকে নিৰ্বাচনৰ সময়ত যেনেদৰে প্ৰতিশ্ৰুতি দিছিল, 80 দিনৰ যি সপোন দেখুৱাইছিল, সেই সপোন আপোনালোকে দৃঢ়কত ৰাইজক পৰিণত কৰক। আৰু তেখেতলোকে অকল এই মূল্যবৃদ্ধিয়ে নহয়, বিভিন্ন ক্ষেত্ৰত তেখেতলোকে যিধৰণে হিংসাত্মক যিবোৰ ধৰণে তাৰমানে তেখেতলোকৰ চৰকাৰৰ দিনত হৈ আছে, আৰু সেইদিনা মুকলিভাৱে যি অস্ত্ৰ প্ৰশিক্ষণ চলি আছে, এইটো কেনেকুৱা নিন্দনীয় কাম। গতিকে এই চৰকাৰখনক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। কাৰণ কেলৈ এইখন চৰকাৰে দিনতে ছত্ৰছায়া, এইখন চৰকাৰৰ বিজেপি শাসিত চৰকাৰখনৰ ছত্ৰছায়াত যিধৰণে মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ হৈ আছে আৰু এইখন কেন্দ্ৰীয় চৰকাৰৰ যিখন আমাৰ নেতৃত্বত চলি আছে বিজেপি চৰকাৰ, এইখন চৰকাৰ নৰেন্দ্ৰ মোদী ছত্ৰছায়াত চলি আছে বুলি ক'ব লাগিব। মণিপুৰত যি হিংসাত্মক ঘটনা হৈছে, আৰু সেইদিনা হাৰিয়ানাত হৈছে, এনেদৰে যদি প্ৰতিখন ৰাজ্যত হিংসাত্মক ঘটনা হৈ থাকে, আমাক লাগে এখন কি শান্তিপূৰ্ণ অসম, শান্তিপূৰ্ণ ভাৰত। গতিকে আমি সেইটোৱে আহ্বান জনাইছোঁ যে আপোনালোকে যদি চৰকাৰখন সুচাৰুৰূপে চলাব পৰা নাই, আপোনালোকে গাদীৰ পৰা নিজেই আঁতৰি দিয়ক, নহ'লে অন্যথা ৰাইজে উৎখাত কৰিবলৈ বাধ্য হ'ব।